গুড মৰ্ণিং, মই আজি বনাব লৈছোঁ পিঠা। পিছে নাৰিকলৰ বাকলিটো নিজে এৰাবলগীয়া হ'ল। পিঠাকেইটা মই বনাই ল'লোঁ, এয়া উইথ ডিজাইন, উইদাউট ডিজাইন এণ্ড ম'ম' ষ্টাইল পুলি পিঠা। আৰু ইয়াতে মই বনাইছোঁ ৰুটি, আম্মাই কৈ আছিল ৰুটি খাব বুলি। পিঠাখিনি মই দি দিছোঁ ভাপ হ'বলৈ। আজি মই পিঠাকেইটা ফ্ৰাই কৰি নবনাওঁ, ভাপা পুলি পিঠা বনাম বুলি ভাবিছোঁ আৰু। ফাইনেলি মাই পিঠা ইজ ৰেডি টু হেভ। ফৰ ইয়'ৰ কাইণ্ড ইনফৰ্মেশ্যন, ইট ৱাজ ভেৰি টেষ্টি। আজিলৈ এইখিনিয়ে, বাই বাই।